দেখিছা তোমালোকে, এতিয়া আমি বদমাছ নিয়মটো ব্যৱহাৰ কৰি পেলাই এই প্ৰশ্নটো কৰিম হা। প্ৰথমতে এনেকুৱা ডাঙৰ ব্ৰেকেট এটা দি আছে তোমাৰ, ইয়াত গম পাইছা, ডাঙৰ ব্ৰেকেট এটা দিয়া আছে তোমাৰ, তাৰপিছত তোমাৰ এইটো সৰু ব্ৰেকেট এটা দিয়া আছে, তাৰ ভিতৰত তোমাৰ টু ডিভাইডেড বাই ওৱান বা টু দুই পূৰণ এক দিয়া আছে তোমাক, দুই হৰণ এক দিয়া আছে তোমাক, গম পাইছা, দুই হৰণ এক। তাৰপিছত ইয়াত তোমাৰ যোগ চাইনটো দিয়া আছে, যোগ প্লাছ। তাৰপিছত তোমাৰ ইয়াত আৰু এটা তোমাৰ এনেকে ব্ৰেকেট এটা দিয়া আছে, এইখিনি তোমাৰ এনেকে ব্ৰেকেট ভাঙি দিয়া আছে ব্ৰেকেটটো। তাৰপিছত ছিক্স ইনটু ওৱান বা তুমি ছয় পূৰণ এক তোমাৰ লিখা আছে, ছয় পূৰণ এক, আৰু এটা ডাঙৰ ব্ৰেকেট দি পেলাই বস্তুটো বন্ধ কৰি দিছে তোমাৰ, গোটেইটো তোমাৰ বন্ধ কৰি দিছে এইখিনি জেগা, গম পালা? তাৰপিছত তোমাৰ এইখিনি দিয়া আছে তিনি হৰণ এক তোমাৰ, গম পাইছা, থ্ৰী ডিভাইডেড বাই ওৱান তোমাৰ। এতিয়া তোমালোকক চাব লাগিব যে কেনেকে তুমি এতিয়া হৰণটো কৰিবা বা কেনেকে কামখিনি কৰিবা, এই প্ৰশ্নটো তুমি কেনেকে কৰিবা, ঠিক আছে? এই প্ৰশ্নটো কেনেকে কৰিবা, এই কোৱেশ্চনটো কেনেকে কৰিবা তুমি? তো প্ৰথমতে পোনপ্ৰথমতে তোমাৰ কামটো হ'ব যে ব্ৰেকেটৰ কামখিনি কৰিবলৈ, কাৰণ বদমাছ ৰুলটো বি অ' ডি এম এ এছ, তোমাৰ ইংলিছে হওক বা অসমীয়া হওক তোমাৰ চব একে থাকে ৰুল নিয়মটো তোমাৰ। তো বি মানে কি আছিলে, ব্ৰেকেট তোমাৰ, অ' মানে অফ আছিলে। তাৰপিছত তোমাৰ ডি মানে কি আছিলে, ডিভাইড বা তুমি তোমাৰ হৰণ, এম মানে পূৰণ আছিলে বা তুমি ইনটু মাল্টিপ্লাই, এ মানে তোমাৰ যোগ নহ'লে বা তোমাৰ প্লাছ মানে এডিশ্যন তোমাৰ, এছ মানে তোমাৰ বিয়োগ নহ'লে তোমাৰ মাইনাছ ছাবষ্ট্ৰেকশ্যন, গম পাইছা এইটো বস্তু তোমাৰ। এতিয়া তো এতিয়া তোমালোকে কি কৰিবা, এই বদমাছ নিয়মটো ব্যৱহাৰ কৰি পেলাই আমি এইটো চাব লাগিব, ব্ৰেকেটখিনি ফাৰ্ষ্ট কৰিব লাগিব। আমি এই ব্ৰেকেটৰ কামখিনি কৰিব লাগিব প্ৰথমতে, আৰু তাৰপিছত এই ব্ৰেকেটৰ কামখিনি কৰিব লাগিব, তাৰপিছত আমি এই গোটেই ব্ৰেকেটৰ কামখিনি কৰি দিব লাগিব, গোটেই ব্ৰেকেটখিনি আমি কৰি দিব লাগিব, ভাঙি দিব লাগিব। তাৰপিছত তুমি এই বস্তুটো দেখিছা, এই বস্তুটো তুমি এইখিনি কাম কৰিব লাগিব তাৰপিছত তোমাৰ। চোৱা এতিয়া তুমি, তো তোমাৰ এতিয়া আছে হা তোমাৰ এইখিনি, এতিয়া কি কৰিবা তুমি, এই ব্ৰেকেটৰ কামখিনি কৰিব লাগিব। এই ডাঙৰ ব্ৰেকেটটো মই ইয়াত দি দিছোঁ, এনেকৈ ডাঙৰ ব্ৰেকেটটো দি দিছোঁ। তাৰপিছত তুমি কি কৰিবা, দুই এই দুই আৰু তুমি একটো এইটো হেৰি কৰিব লাগিব, ডিভাইড কৰিব লাগিব বা তুমি হৰণ কৰিব লাগিব ইয়াক, গম পাইছা, দুই আৰু একটো তুমি হৰণ কৰিব লাগিব। তুমি দুই এক হয়তো হৰণ কৰা, যদি টু ডিভাইডেড বা ওৱান যদি হৰণ কৰা, তোমাৰ উত্তৰটো কি হ'ব, দুয়ে হ'ব তোমাৰ, হয়নে? আনচাৰটো তোমাৰ টুৱে হ'ব তোমাৰ। তাৰপিছত তুমি এইটো হ'ল, তাৰপিছত এই প্লাছটো যে আছিলে, এই প্লাছটো তুমি মাজত লৈ আনিলা, ইয়াত তুমি লৈ আনিলা প্লাছটো। এতিয়া দুই ছয় এগুণ ছয় কিমান, ছয় ছিক্স ইনটু ওৱান কিমান, ছিক্সে হ'ব তোমাৰ আনচাৰটো, ঠিক আছে? তেতিয়া তোমাৰ প্লাছ হৈ গ'ল, এইটো ব্ৰেকেট হৈ গ'ল তোমাৰ। আৰু ইয়াত কিমান হ'ল, মাইনাছ হ'ল, এইটো মাইনাছ ডিভাইডেড বাই ওৱান। মই ৰেকৰ্ডিং কৰি থৈ দিয়া আছে, তুমি চাই ল'বা এইটো বস্তু হা পিছতকে। চোৱা এতিয়া তুমি, তো চোৱা এতিয়া, তো তোমাৰ বস্তুটো কি হ'ল, এইখিনিলৈকে আহি গ'ল তোমাৰ, ঠিক আছে? টু প্লাছ ছিক্স ডাঙৰ চাই ব্ৰেকেট এটা, এইখিনিতো এইফালে ব্ৰেকেট এটা মাইনাছ, এইখিনি মাজত মাইনাছ, এইফালে থ্ৰী ডিভাইডেড বাই ওৱান বাই থ্ৰী হৰণ তোমাৰ ওৱান তোমাৰ, গম পাইছা, থ্ৰী হৰণ ওৱান তোমাৰ, তোমাৰ এইটো আহিলে। তাৰপিছত এতিয়া কি কৰিবা, তোমালোকৰ বদমাছ ৰুলটো হিচাপে তোমালোকৰ ব্ৰেকেট আছে, ব্ৰেকেটৰ কামখিনি প্ৰথমতে কৰি ল'ব লাগিব। এনেই যদি ব্ৰেকেট নাথাকিলে ইয়াত তোমালোকৰ যদি টু জু ছিক্স টু প্লাছ ছিক্স মাইনাছ থ্ৰী তোমাৰ ডিভাইডেড বাই ওৱান বা হৰণ ওৱান এনেকৈ যদি থাকিলে হয়, তোমাৰ এইটো বস্তু থাকিলে হয়, তেতিয়া তুমি কি কৰিলা, প্ৰথমতে তোমাৰ এই কামখিনি কৰিলা হয় বদমাছ ৰুলটো ব্যৱহাৰ কৰি পেলাই, কাৰণ ইয়াত ব্ৰেকেটৰ বস্তুখিনি নাই, হয়নে? তো এতিয়া খালি আমাৰ প্ৰশ্নটোত তোমাৰ ব্ৰেকেট আছে, এই প্ৰশ্নটোত তোমাৰ গোটেই ব্ৰেকেট আছে, ডাঙৰকৈ ব্ৰেকেট দিয়া আছে তোমাৰ প্ৰশ্নটোত। তেতিয়া তুমি কি কৰিবা, ব্ৰেকেটৰ কামখিনি ভিতৰৰ কামখিনি কৰিবা। এতিয়া টু প্লাছ ছিক্স দুই আৰু ছয় যদি তুমি যোগ কৰা, তেতিয়া কিমান হ'ব, আঠ হ'ব তোমাৰ, গম পাইছা, আঠ হ'ব, এইট হ'ব তোমাৰ, এইট মাইনাছ এইটো, এই মাইনাছটো তোমাৰ, এই মাইনাছটো এইখিনি লাগি গ'ল, এই বিয়োগটো তোমাৰ এইখিনিলৈ আহি গ'ল, গম পাইছা? তাৰপিছত তোমাৰ এতিয়া এই বস্তুটো, এই তিনি হৰণ এক তোমাৰ, গম পাইছা, তিনি হৰণ একটো লিখিলা তুমি এতিয়া, এতিয়া তোমাৰ আঠ বুলি লিখিলা, এই আঠটো লিখিলা তুমি ইয়াত, এই মাইনাছটো তুমি এইখিনিত আহি গ'ল মাইনাছ, আৰু এতিয়া কি হ'ল, তোমাৰ তিনি হৰণ এক, এইটো মানে কি হ'ব, তোমাৰ তিনিয়ে একক হৰণ কৰিব লাগিব, এনেকে তিনি এগুণ তিনি, তুমি কি জানা যে এইটো এইটো হয় বোলে, তিনি এক এনেকে হৰণ কৰিলে তিনি এগুণ তিনি, তো আনচাৰটো তোমাৰ কিমান হ'ব, তিনি হ'ব তোমাৰ, গম পাইছা, এইটো তোমাৰ তিনি হ'ব, তিনি এগুণ তিনি, থ্ৰী ওৱান যায় থ্ৰী, তুমি জানা থ্ৰীয়ে যদি ওৱান ওৱান দি ডিভাইড কৰে, ওৱানে যদি থ্ৰীক ডিভাইড কৰে, তেতিয়া কিমান হ'ব, তিনি হ'ব তোমাৰ, থ্ৰী হ'ব তোমাৰ আনচাৰটো। এতিয়া আমি পাই গ'লো এইট বিয়োগ তিনি, এইট মাইনাছ থ্ৰী তোমাৰ, গম পালা, আনচাৰটো কিমান হ'ব আমাৰ, ফাইভ হ'ব, ঠিক আছে? চবেই গম পালা বস্তুটো কি হ'ল, তোমাৰ কেনেকৈ আহিলে তোমাৰ ফাইভটো,
তো সেই ব্ৰেকেটে তোমাক বস্তুটো এনেকে বদলাই দিলে তোমাৰ। যদি ব্ৰেকেট নাথাকিলে হয় তোমাৰ আনসারটো বেলেগও হ'ব পাৰিলে হয়, তোমাৰ গম পাইছা? ব্ৰেকেটটো যদি নাথাকিলে হয় তোমাৰ প্ৰথমতে এই ডিভাইডৰ কামখিনি কৰিলা, এই হৰণৰ কামখিনি কৰিলা হয় তোমাৰ। সেই বস্তুটো তোমাৰ বদমাছ ৰুলত তোমাৰ ব্ৰেকেটটো ব্যৱহাৰ কৰি আমাৰ আনসারটো বিচাৰি